এবার মাথু কোয়া হব রাখলীলা রাখলীলা সহযোগ কৰিছে ইন্ডিগো আউটশাইন্স এভ্ৰিথিং এলস। বাহিৰলৈ যাবলৈ মন গৈছে ন, পাৰিবি জানো খোজ দিব? মই পখিলাৰ দৰে উৰি ফুৰা ছোৱালীজনী কিয় এনেকুৱা কৰিলা প্ৰভু? নালাগে যাব দে, ইয়াতে থাক, মই দেহা আৰু ঘড়ীক ইয়ালৈকে পঠাই দিওঁ। খাইছেনে ভালকে? অঁ খাইছো খাইছো। ভালকে খাবি দেই, খাবি দেই, ভালকে ভালকে দে দেই, খা। দাদা দিওঁ না এখন? দিয়া এখন, আপোনাৰ লাগিব নেকি? এটা দালি দিয়ক, দালি অকণ দিয়কচোন। গৰম পুৰি গৰম পুৰি, আপুনি ওলাওক, ভালকে খাওক, পেট ভৰাই খাওক। এই নন্দন আহিল যে, অ সি ৰতনাক লৈ বাহিৰে বাহিৰে ঘৰলৈ যোৱা কথা। অ এই অকণমান দেৰিকে আহিব নেকি? এই দি থাকচোন, আহিব আহিব দি থাক, আৰু দিম নেকি বাৰু? মানা কৰিছো দেউ, সম্পূৰ্ণ নিয়ম কৰিব লাগিব। এই খাটি ঘেউ এনেই আনিছো নেকি? এই দেউ আৰম্ভ কৰ, আৰম্ভ কৰ। মই দৰা হৈ বহিলেহে হব, দৰাক মাতক। দৰাক সাজুনে? দৰা আহিল নেকি? ৰবা মই চাই আহো। সান্তনা, এই দৰা আহিছে,
দৰা আদৰিবলৈ সাজু হ। নানাচি এতিয়া মই কান্দি থাকিলেহে হব ইয়াতে। বা ভিন্দু হেণ্ডছাম লাগিছে দে আপোনাক। হেই দেউ শুভচ্ছ শীঘ্ৰম, দেৰি কৰিব নালাগে, হেই ৰিল নকটাকৈ লাগি থাকক। আপুনি বেছি খৰ ধৰ কৰে লাগিব, নহলে আপুনি হেই ৰিল কাটিব নহয়। অ বৰ্তা বলকচোন বলক, আপুনি ভিতৰলৈ বলক। মা এবাৰ মাথো কোৱা হব ৰাখলীলা কোৱা গৌৰী, ববিতাক বাহিৰলৈ আনিব পৰা হ'লে ভাল আছিল। নালাগে দিয়া, হঠাৎ আকৌ কিবা এটা হ'বলৈ হ'লে মানুহৰ অশান্তিহে হ'ব। ॐ ध्येयं सदापरि भवग्नं अभीष्टदुहं तीर्थस्पदं शिववृञ्चनुतं शरण्यं भीत्वातिहं प्राणतपालभवद्युपहुतं वन्दे महापुरुषते शरणारविन्दम्। ॐ विष्णु विष्णु भगवान् जय जगेश्वरो हरि सर्वमङ्गलमङ्गल्ये शिवे सर्वत्र साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते नित्यं श्रीविजयुर्नित्यं नित्यं कल्याणमङ्गलं देशं हृतिष्ठो भगवान् मङ्गलायतनं हरि माधवो माधववासी माधवो माधवहृदि स्वरन्ति सार्व सर्वकार्येषु माधवम्। ॐ एतद्धितत्वपाद्यं इदं अर्घ्यं ॐ अग्नये नमः, इदं आसमन्यं घृतं ॐ अग्नये नमः, ॐ प्रजापतये स्वाहा। কইনাক মাতিব এতিয়া, মই এয়া চাই থাকিব নোৱাৰো, মই যাওঁগৈ। যা তই বহি থাক। ভৰালী ছাৰ, এয়া পুৰম্বৰা দেৱী নহয় জানো? হয় ছাৰ। ককায়েকে এনেকে হিয়া ঢাকুৰি কান্দিছে যে। অ ছাৰ, অ সেইবোৰ বহুত কথা, হয় নেকি? আপোনাক পাছত কম। এই বিয়া চলি আছে নহয়, কিবা এটা খাই লওঁ। বলক বলক বলক, চুগাৰ থকা মানুহ মিঠাই কিন্তু নাখাব। হ'ব ছাৰ, বলক বলক। কেনে চলিছে? ঠিকেই চলি আছে। আহিছে যেতিয়া একেবাৰে কিবা অলপ খাই লওক। হিয়া হ'ব না না, পিছত খাম, গোটেই ৰাতিটোৱে আছো। এই আমাৰ ভৰালীৰ ভোক লাগিছে নেকি ছাৰ? ভোক এটা লাগিছে আৰু।
আপোনাৰ এটা নহয় দিয়ক, এখোপ মান ভোক লাগিছে। যাওক যাওক খাই লওক, এই ভৰালিত কিবা এটা খুৱাই দিয়ক। এই কোন আছ? এই পবিত্ৰ, পবিত্ৰ অঁ এই চাকলো যাচোন কিবা এটা খুৱাই লওক। চাই যাওক যাওক দবাই দিয়ক দে যাওক। বলা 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 কলা এই ভৰালি চাব দেই, ডায়েবেটিছ থকা মানুহ মিঠাই কিন্তু নেখাব। হ'ব ছাৰ। জগত কওক, এই কইনা দান কোনে কৰিব? মই কৰিম। নোৱাৰিবি নহয়? কেলে? সান্তনা বাৰু কইনাৰ মাক হয়, কইনাৰ দেউতাক হ'ব নোৱাৰিবি নহয়, বেলেগ চাব লাগিব। তাকে সোনকালে চাওক, কইনা আহিলে লাগিবই নহয়। পাই গ'লো, বঢ়িয়া, মাতি দিয়ক তেনেহ'লে। অ মাতিছোৱেই, অ ভিতৰলৈ গৈ সাউতকৈ ধুতিখন পিন্ধি আহ। কিন্তু কথাবোৰ মোৰ ফালে চাই কৈ আছে যে। অ আপোনাকে কৈ আছো, অ আপুনি কইনা বিয়া দিব লাগিব। কি কয় এই জগত, কি চাই আছো? ছাৰক লৈ যা আকৌ। অ আহক ছাৰ, আহক ছাৰ। হে থানাতকেও হেভি দায়িত্ব এটা দিবিলে নহয়, পৰা মানুহে আপুনিহে আছে। যাওক যাওক যাওক। আহক ছাৰ, কইনাক মাতিলেই আহক। বলক ধুতিখন কিন্তু পিন্ধাই দিব লাগিব দেই। পানী পানী যাটো লৈ আহাচোন, দে পুৰি খে দে। মাংস নাই? মাংস নাই। কি দিছা আৰু দিয়া? অ অ নাই আছোন ইয়াত। এই এই থৈ যা থৈ যা থৈ যা থৈ যা, খাওক গোটেইখিনি খাওক। ঐ দৰা কইনাক নামাত কিয়? কোনোবাই মাতিলে আহিব আৰু। ঐ তই মাত আকৌ, ঐ ভালকৈ মাতচোন, থিয় হৈ মাতচোন, থিয় হৈ মাত, ডাঙৰকে মাত, ডাঙৰকে মাত, মৰমত মাত। এই থিয়হি লওঁ আকৌ, এই মাত মাত মাত, মৰমত মাত। কৰি আহা, এই ৰ ডাঙৰকে মাত। গৌৰী আহা ওলাই, ঐ মৰমত মাত, সোনকালে মাত। এই মৰমৰ গৌৰী বুলি কওঁ, মৰমৰ গৌৰী ওলাই আহা। এবাৰ মাথো কোৱা, এই কইনা ওলাই আহিব লাগে এতিয়া।
কি হল তো আজি এডাল মালা মোৰ ডিঙিতে সোমাল হয় তোৰ নিজৰ মুখখামিৰ বাবে নহল ইমান কলো তেল ঘঁহিবি নাই নঘঁহে তোৰ নিচিনা টপা এটালে কোনে ছোৱালী বিয়া দিব হা আদিবাসী তেলটো ঘঁহিব লাগে চুলি যে একেবাৰে মূৰৰ পৰা ভৰিলৈকে পৰে কন্যা দাদা আহিব লাগে কন্যা দাদা সেৱা এটা কৰি লৈ বহা ধুতি পিন্ধা অভ্যাস নাই যে অকণমান দেৰি হ'ল বেয়া হ'ব কওক এতিয়া কি কৰিব লাগিব এতিয়া ফুল লওক অঁ ফুল এটা হাতত লৈ কওক জন্ম প্ৰভৃতি জন্ম প্ৰভৃতি যত কিঞ্চিৎ পাপং ভদ্ৰে পাপং ভদ্ৰে হে গৌরী নারায়ণী নমস্তুতে এটা কন্যামূলক ফুল এপাহ দিয়ক আর একটা ফুল লোক কন্যা সম্প্রদানী ভূতায় বিষ্ণুস্বরূপায় বরায় নম